আই গাই চেলকাম টু মাই ইউটিউব চেনেল টেকনিকেল জ্ঞান যদি আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ ইণ্ডিয়ান জেনেৰেল নলেজ ইয়াৰ আগতে মই আছাম জেনেৰেল নলেজ ইণ্ডিয়া ইণ্ডিয়ান জেনেৰেল নলেজৰ ওপৰত ভিডিঅ' আপলোড কৰিছোঁ যে আপোনালোকে চোৱা নাই আপোনালোকে চাব আপোনালোকে যদি থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এনাডাৰ্ছ কম্পিটিটিভ একজাম যেনে পি জি টি টিচাৰ যি টিচাৰৰ কাৰণে প্ৰিপাৰেচন কৰি আছে তেনেহ'লে ভিডিঅ'বোৰ নিশ্চয় চাব বলক তেনেহ'লে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব কুৱেশ্যন নম্বৰ ওৱান হুইজ ইন্ডিয়ান স্টেট ইজ নন ইজ দ্য ল্যান্ড অফ গডস যে কোন কোন ভারতীয় রাজ্যক দেবতার দেশ বলে জানা যায় আর ইয়ারে ক্যেক্ট আনসার অপশন নম্বর এ উত্তরাখণ্ড নেক্সট কুয়েশন কোয়েশন নম্বর টু যে হোয়াট ইজ দ্য ন্যাশনাল গেম অফ ইন্ডিয়া ভারতের রাষ্ট্রীয় খেল কি আর ইয়ারে ক্যেক্ট আনসার অপশন নম্বর বি ফিল্ড হকি নেক্সট কোয়েশন কোয়েশন নম্বর থ্রি যে হুইজ ইন্ডিয়ান সিটি ইজ এজ দ্য সিটি অফ জয় যে কোন কণ ভাৰতীয় চহৰক আনন্দৰ চহৰ বুলি জনা যায় আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপচন নম্বৰ এ কলকাতা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ দ্য ফাৰ্ষ্ট ওমেন টু অ'ন দ্য গ্ৰাণ্ড শ্লেম টাইটেল ইন টেনিছ ফ্ৰম ইণ্ডিয়া ইজ যে ভাৰতৰ পৰা টেনিছৰ গ্ৰেণ্ড শ্লেম কিতাপ কিতাপ জয় কৰা প্ৰথমগৰাকী মহিলা কোন আছিল বা কোন হৈছে আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপশ্যন নম্বৰ ডি প্ৰকাশ পাডুকন নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু গ' ইন টু স্পেচ যে মহাকাশলৈ যোৱা প্ৰথম ভাৰতীয় কোন আছিল আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপচন নম্বৰ এ ৰাকেশ শৰ্মা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্স যে হুইজ ইণ্ডিয়ান ফেষ্টিভেল ইজ অলছ' ন'ন এজ দ্য ফেষ্টিভেল অফ লাইটছ যে কোনটো ভাৰতীয় উৎসৱক পহৰ উৎসৱ বুলিও কোৱা হয় বা জনা যায় আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপশ্যন নম্বৰ এ দিৱালী নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেন দ্য ফার্স্ট উমেন টু বিকাম দ্য চিফ মিনিষ্টার অফ ইণ্ডিয়ান ষ্টেট ওয়াজ যে ভারতীয় রাজ্যখান মুখ্যমন্ত্ৰী হোৱাৰ প্ৰথম মহিলাগৰাকী কোন আস্তার কায়ক্ট আনসার অপশ্যন নম্বর সি সুচেতা কৃপলানী নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট হোয়াট ইজ দ্য অফিচিয়েল নেম অফ ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট বিল্ডিং ইন নিউ দিল্লী যে নতুন দিল্লীত ভারতীয় সংসদ ভৱনৰ আনুষ্ঠানিক নাম কি আৰু ইয়ার কয়েকট আনসার অপশ্যন নম্বর এ সংসদ ভবন নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইন যে হুইচ ইণ্ডিয়ান ষ্টেট ইজ ন'ন এজ দ্য স্পাইচ গাৰ্ডেন অফ ইণ্ডিয়া যে ভাৰত কোনখন ভাৰতীয় ৰাজ্যক ভাৰতৰ স্পাইচ গাৰ্ডেন বুলি জনা যায় আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপশ্যন নম্বৰ এ কেৰেলা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টেন দ্য ফেমাছ আজমল খান পাৰ্ক ইজ লকেটেড ইন হুইচ চিটি অ ইন ইণ্ডিয়া ভাৰতৰ আজমল খান উদ্যানখন ভাৰতৰ কোনখন ঠাইত বা চহৰত অৱস্থিত और इ कारेक् आन्सार अपन नम्बर वि दिल्ली नेक्स्ट क्वेश्चन क्वेश्चन नम्बर इलेवेन जे हू इज नोन इज द मिसाइल मैन अफ इंडिया भारत का कना जाए करेक्ट आंसर ऑप्शन नंबर ए डॉक्टर ए पी जे अब्दुल कलम नेक्स्ट क्वेश्चन क्वेश्चन नंबर टूएल्भ ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু ৱেন এ নবেল প্ৰাইজ ফ্ৰম ইণ্ডিয়া ভাৰতৰ পৰা নবেল বঁটা লাভ কৰা প্ৰথমগৰাকী মহিলা কোন আছিল আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপচন নম্বৰ এ মাদাৰ ট্ৰেছা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টিন যে হুইচ প্লেনেটৰিয়াম ইন ইণ্ডিয়া ইজ নোন ফৰ দ্য ইটছ ইউনিক আৰ্কিটেকচাৰ এণ্ড চাইণ্টিফিক ডিছপ্লেচ যে ভাৰতৰ কোনটো প্লেনেটৰিয়াম ইয়াৰ অন্যান্য স্থাপত্য বা বৈজ্ঞানিক প্ৰদৰ্শনৰ বাবে জনাজাত আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপশ্যন নম্বৰ এ বি নেহৰু প্লেনেটৰিয়াম নিউ দিল্লী নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰটিন দ্য ইণ্ডিয়ান ষ্টেট দ্য ইণ্ডিয়ান স্পেচ এজেঞ্চি ইছৰ' ষ্টাণ্ড ফৰ ভাৰতীয় মহাকাশ সংস্থা ইয়াৰ অৰ্থ ফুল ফৰমটো কি যিটো ইছৰ' আছে ইছৰ' ফুল ফৰম কি আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপশ্যন নম্বৰ এ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ভাৰতীয় মহাকাশ গৱেষণা সংস্থা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফিফটিন যে হুইস ইন্ডিয়ান স্টেট ইজ নন এজ দ্য ল্যান্ড অফ ফাইভ ওয়াটার্স যে কোন ভারতীয় রাজ্য পাঁচটা পানির ভূমি জনাবি জনা যায় আর উই আর কারেক্ট আনসার অপশন নম্বর সি জম্মু অ্যান্ড কাশ্মীর নেক্সট কোয়েশন কোয়েশন নম্বর সিক্সটিন দ্য ফেমাস কনার্ক সান টেম্পল নন ফর দ্য আর্কিটেকচারেল গ্রেন্ডিয়ার ইন লোকেটেড ইন হুইস ইন্ডিয়ান স্টেট বিখ্যাত কনার্ক সূর্য মন্দির জি ইয়ার স্থাপত্যর জাক জমকতারভাবে জানাজাত কোন কোন ভারতীয় রাজ্যত অবস্থিত কোনটা স্টেটত আছে আর ইয়াৰে ক্যেক্ট আনসার অপশন নম্বর এ উিষ্যা কত আছে উড়িষ্যাত আছে নেক্সট কোয়েশন কোয়েশন নম্বর সেভেন্টিন হোয়াট ইজ দ্য ন্যাশনাল এম্ব্লেম অফ ইন্ডিয়া ভারতীয় রাষ্ট্রীয় প্রতীক কি আর ইয়াৰে ক্যক্ট আনসার অপশন নম্বর সি লায়ন ক্যাপিটাল অফ আশ্বা নেক্সট কোয়েশন কোয়েশন নম্বর এইটিন দ্য ফেমাশ হর মন্দির সাহেব অলসো নন ইজ দ্য গোল্ডেন টেম্পল ইজ লোকেটেড ইন হুইজ সিটি বিখ্যাত হর মন্দির সাহেব যোগ সাহেব যাক সোনালী মন্দির বলেও জানা যায় আর এই কোনটা শহরত অবস্থিত আছে আর ইয়ারে কারেক্ট আনসার অপশন নম্বর বি অমৃতসর নেক্সট কোয়েশন কুয়েশন নম্বর নাইনটিন দ্য হাই সিভিলিয়ান অ্যাওয়ার্ড ইন ইন্ডিয়া ভারত রত্ন ক্যান বি এওয়ার্ডেড ইন এ মেক্সিমাম অফ হাউ মেনি ইন্ডিভিজুয়াল ইন এ ইয়ার যে এটা বছর ভারত রত্ন কেইজন মানুহক দিব পাৰে আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপশ্যন নম্বৰ এ ফাইভ পাঁচজনক দিব পাৰে এটা পাছত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি যে হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু ওৱেন এ অলিম্পিক চিলভাৰ মেডেল ইন বেডমিণ্টন যে বেডমিণ্টনত অলিম্পিক ৰূপৰ পদক জয় কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল আৰু ইয়াৰে কাৰেক্ট আনচাৰ অপশ্যন নম্বৰ বি পি ভি সিন্ধু আজি ইমানখিনি আপোনালোকে কনচিষ্টেঞ্চি ৰাখি পঢ়ক বেছি বেছিকৈ পি আই পি আই কি নাম চি কুকু চল্ভ কৰক হাণ্ড্ৰেড আৰু হাণ্ড্ৰেড পাৰ্চেণ্ট কোৱালিফাই কৰিব পাৰিব থেংক ইউ ফৰ ৱাচিং ষ্টে হেপি এন ইন জাৰ লাৰ্ণিং থেংক ইউ এভৰি ওৱান